নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকক দশম শ্ৰেণীৰ গণিতৰ অনুশীলনী 4.1 দ্বিঘাত সমীকৰণ পঢ়াম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ মোৰ লগত ভিডিঅ'টো চাই অনুশীলনী 4.1 ইয়াত কি দিয়া আছে, তলৰ দ্বিঘাত সমীকৰণ হয়নে পৰীক্ষা কৰা। এক নম্বৰটো দিয়া আছে এক্স প্লাছ ওৱান হোল স্কুৱাৰ ইকুৱেল টু এক্স মাইনাছ থ্ৰী। আমি প্ৰথমতে এইটো ফাটি ল'লোঁ, ঠিক আছে। ইয়াত কৈছে তলৰ দ্বিঘাত সমীকৰণ হয়নে পৰীক্ষা কৰা, তলৰবোৰ দ্বিঘাত সমীকৰণ হয়নে পৰীক্ষা কৰিব দিছে। এতিয়া দ্বিঘাত সমীকৰণ হয়নে নহয় আমি পৰীক্ষা কৰিবৰ কাৰণে আমি কি জানিব লাগিব, দ্বিঘাত সমীকৰণনো কাক কয়। এতিয়া ধৰক এক্স স্কুৱাৰ আছে প্লাছ এক্স আছে প্লাছ টু আছে ইকুৱেল জিৰ', এইটো এটা দ্বিঘাত সমীকৰণ। ইয়াত দ্বিঘাত সমীকৰণ হ'বলৈ কি হ'ব লাগিব, আমাৰ যিটো চলক কোনবোৰ, এই এক্স, এইটো এটা এক্স, তাৰপিছত ৱাই, জেড, টি, এছ, যিকোনো আহিব পাৰে, এইটো হ'ল চলক। চলকৰ যিটো মাত্ৰা আছে, চলকৰ মাত্ৰাটো কি হ'ব লাগিব, 2 হ'ব লাগিব, মেক্সিমাম 2 হ'ব লাগিব। এতিয়া ধৰা ইয়াত এক্স স্কুৱাৰ আছে, গতিকে এইটো দ্বিঘাত সমীকৰণ। ইয়াত এটা আছে, এইটো নাহিব, যিটো সৰ্বোচ্চ থাকে সেইটো আহিব। এতিয়া কোনোবাটো ক্ষেত্ৰত এনেকৈও থাকিব পাৰে এক্স স্কুৱাৰ প্লাছ টু, তেতিয়াও ই দ্বিঘাত সমীকৰণ হয়। তাৰপাছত তাৰ বাদেও তোমাৰ ধৰা এক্স টু দি পাৱাৰ কিউব প্লাছ এক্স স্কুৱাৰ প্লাছ এক্স আছে প্লাছ ওৱান ইকুৱেল জিৰ', এতিয়া এইটো দ্বিঘাত সমীকৰণ হয়নে বুলি সুধিছা, এইটো দ্বিঘাত নহয়, এইটো ত্ৰিঘাত হ'ব। তেতিয়া ইয়াৰ হাইষ্ট ভেলু মাত্ৰা থকাটো কিমান, 3, গতিকে এইটো ত্ৰিঘাত হ'ব, এইটো দ্বিঘাত সমীকৰণ নহ'ব। গতিকে এইবিলাক চাব লাগিব, দ্বিঘাত সমীকৰণ হ'বলৈ হ'লে কি হ'ব লাগিব, চলকৰ সৰ্বোচ্চ মাত্ৰা কি হ'ব লাগিব, সৰ্বোচ্চ মাত্ৰা 2 হ'ব লাগিব। গতিকে আমি এইটো দ্বিঘাত সমীকৰণ হয়নে নহয় আমি এইটো প্ৰমাণ কৰিবৰ কাৰণে আমি মাত্ৰাটো 2 থাকিব লাগিব। এতিয়া চাবা আমি সমাধান কৰিম, প্ৰথমতে এইটো পাতি ল'ম এক্স প্লাছ ওৱান হোল স্কুৱাৰ ইকুৱেল টু 2x মাইনাছ 3 হ'ল, এক্স প্লাছ ওৱান হোল স্কুৱাৰ, এইটো সূত্ৰ, এইটো সূত্ৰত ভাঙি দিয়া, এ প্লাছ বি হোল স্কুৱাৰ ইকুৱেল টু এ স্কুৱাৰ প্লাছ 2ab প্লাছ বি স্কুৱাৰ, এইটো এটা সূত্ৰ। এক্স স্কুৱাৰ প্লাছ 2 × a × b এক্স ইনটু ওৱান প্লাছ বি স্কুৱাৰ, ঠিক আছে, এইটো আৰু এইটো সূত্ৰটো ভাঙি দিলোঁ। তাৰপিছত ইকুৱেল এইটোৰ লগত এইটো পূৰণ হৈ আছে, এইটোৰ লগত এইটো পূৰণ হৈ আছে, 2x, 2 লগত এক্স পূৰণ হ'ল 2x মাইনাছ 2 তিনি গুণ 6 হ'ল। আকৌ পাতি লোৱা এক্স স্কুৱাৰ প্লাছ 2x পূৰণ, তাৰপিছত 2 × 2 এক্স 2x প্লাছ 1 স্কুৱাৰ, মানে দুটা 1 কৰিলে 1ই হ'ব, 2x মাইনাছ 6। এতিয়া কি কৰিম, এক্স স্কুৱাৰ প্লাছ 2x প্লাছ 1 এইটো এইফালে লৈ আহিম, ইয়াৰ আগত প্লাছ চিন আছে, এইফালে আহিলে মাইনাছ 2x, এইটো মাইনাছ আছে, এইফালে আহিলে প্লাছ 6 ইকুৱেল 0। তাৰপিছত কি কৰিম, এক্স স্কুৱাৰ, এতিয়া চোৱা দুটা এক্স আছে জমা, দুটা এক্স আছে বাকী, গতিকে আমি এই দুটা কাটি দিব পাৰোঁ গ'ল। তাৰপিছত কি আছে, এক্স স্কুৱাৰ ডাঙৰটো সংখ্যাৰ ডাঙৰটোৰ আগত কি আছে, যোগচিন, গতিকে আমি যোগচিনটো পাতি ল'লোঁ, এইটো 6টা জমা, এইটো 1টা জমা, 6×1=7 এক্স স্কুৱাৰ প্লাছ 7 ইকুৱেল কি হ'ব, 0। এতিয়া ইয়াত আমি কি পালোঁ, এই এক্সটো চলক, এক্স স্কুৱাৰত কি পালোঁ, চলক পালোঁ, এইটো হৈছে চলক আৰু এইটো হৈছে মাত্ৰা, মাত্ৰাটো কি পালোঁ আমি, 2। মই কি কৈছিলোঁ, দ্বিঘাত সমীকৰণ হ'ব কাৰণে সৰ্বোচ্চ মাত্ৰা 2 হ'ব লাগিব, গতিকে কি পালোঁ, এক্স স্কুৱাৰ প্লাছ 7 ইকুৱেল টু 0, গতিকে ই এটা কি হয়, দ্বিঘাত সমীকৰণ হয়। এতেকে কি লিখিম আমি, এক্স প্লাছ 1 স্কুৱাৰ 2x মাইনাছ 3 এটা
দ্বিঘাত সমীকরণ হয়, পরীক্ষা করা হল, পরীক্ষা করা হল, এটাই কুয়েশনটার অ্যান্সার। তাহলে নেক্সট কম, এটা আমি এটা মুছে দিও। এটা নিশ্চয় বুঝি পাইছা, লিখি লবা। তাছাড়া দুই নম্বর আমি করম, এখানে মুছে দিও। দুই নম্বর, এক্স স্কোয়ার মাইনাস টু এক্স ইকুয়াল মাইনাস টু আছে আর এফালে থ্রি মাইনাস এক্স আছে, ইয়াকো আমি দ্বিঘাত সমীকরণ হয় না নয় পরীক্ষা করব লাগবে। সমাধান আমি কি লিখিম, এক্স স্কোয়ার মাইনাস টু এক্স ইকুয়াল মাইনাস টু থ্রি মাইনাস এক্স। এটা আমি এটা ভাঙি দিম, এক্স স্কোয়ার মাইনাস টু এক্স ইকুয়াল, এইটোর লগত এইটো পূরণ হয়ে থাকে আর এইটোর লগত এইটো পূরণ হয়ে থাকে। এটা কি করি, মাইনাস টু আছে আর প্লাস আছে, মাইনাসে প্লাসে মাইনাস, দুই তিন গুণ ছয়, মাইনাসে মাইনাসে প্লাস, দুই আর এক্স পূরণ করলে কি হব, টু এক্স। ঠিক আছে, এটা মুছে দিছো, টু এক্স পালো। এটা কি করিম, এক্স স্কোয়ার রাখিম মাইনাস টু এক্স, এফালপা সংখ্যাটো লৈ আহিলে কি হব, এইটো মাইনাস আছে এফালে আহিলে প্লাস সিক্স, এফালে প্লাস আছে এফালে লৈ আহিলে কি হব, মাইনাস টু এক্স ইকুয়াল জিরো। এতিয়া চাবা, এইটো বাকি আছে, এইটো বাকি আছে, কাটাকাটি করব ন, মাত্র বাকিকেইটা যোগ করে চিনটো বাকি করে থব, মানে মাইনাস করে থব পারো এক্স স্কোয়ার, যেহেতু দুইটাই চিহ্ন আগতে মাইনাস আছে, মাইনাস পাতিলো, দুইটা বাকি দুটা বাকি, গোটে টোটেল চারিটা বাকি, ফোর এক্স প্লাস সিক্স ইকুয়াল জিরো। এইটো আমি কি পালো, দ্বিঘাত সমীকরণত পালো, কারণ এক্স স্কোয়ার আছে মাত্রা, সর্বোচ্চ মাত্রা ইয়াত ওয়ান আছে, সর্বোচ্চ মাত্রা কি দুই, আর তাতকে বেশিও নাই বা তাতকে কমও নাই, গতি সর্বোচ্চ মাত্রাটা দুই পাইছো, গতি এই দ্বিঘাত সমীকরণ হয়। এতিয়া চাবা, আকো তেনেকে লিখব লাগবে, এটাকে এক্স স্কোয়ার মাইনাস টু এক্স ইকুয়াল মাইনাস টু থ্রি মাইনাস এক্স, দ্বিঘাত সমীকরণ হয়, বা সমীকরণটো এনেকৈ সমীকরণটো লিখব পারা, দ্বিঘাত সমীকরণ করণ হয়, পরীক্ষা করা হল, পরীক্ষা করা হল। এইটো হয়ে গেল সেকেন্ডটো, তেনেকে থার্ডটো করিম, এতিয়া আমি করিম তিন নম্বরটো, এক্স মাইনাস টু এক্স প্লাস ওয়ান ইকুয়াল এক্স মাইনাস ওয়ান এক্স প্লাস থ্রি। এক্স মাইনাস টু এক্স প্লাস ওয়ান ইকুয়াল এক্স মাইনাস ওয়ান এক্স প্লাস থ্রি, এইটো আমি পাতি লব লাগিব। সমাধান আমি এইটো কি করব লাগিব, এক্স মাইনাস টু এক্স প্লাস ওয়ান ইকুয়াল এক্স মাইনাস ওয়ান এক্স প্লাস থ্রি। এটা আমি দুই ফালে ভাঙি লব লাগিব, এইটো লগত এই দুটা পূরণ হয়ে আছে, এইটোর লগতো সেইটো পূরণ হয়ে আছে, এক্স এক্স প্লাস ওয়ান মাইনাস আছে টু এক্স প্লাস ওয়ান ইকুয়াল এক্স, ইয়াতো তেনেকে এক্স রাখিম এক্স প্লাস থ্রি, আর এই মাইনাস থ্রি রাখি ওয়ান এক্স প্লাস থ্রি, এটা ভাগ করে ললো। এটা আমি এই কি করব, খুলে দিম, এক্সর লগত এই পূরণ হয়ে আছে, এইটাও পূরণ হয়ে আছে, এক্সর লগত এক্স পূরণ মানে দুটাই এক্স স্কোয়ার, প্লাস এক্সর লগত ওয়ান পূরণ মানে এক্স, মাইনাস টু লগত এক্স টু এক্স, মাইনাসে প্লাসে মাইনাস, দুই এগুণ দুই এক্স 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 স্কোয়ার, প্লাস তিন লগত এক্স থ্রি এক্স, মাইনাস আছে মাইনাস, ওয়ানের লগত এক্স মানে এক্স, মাইনাসে প্লাসে মাইনাস, একর লগত তিন পূরণ মানে তিন হল। এতিয়া আমি কি করিম, এক্স স্কোয়ার প্লাস এক্স মাইনাস টু এক্স মাইনাস টু, এইটো এফালে লৈ আহিলে মাইনাস এক্স স্কোয়ার, এইটো প্লাস আছে মাইনাস হব থ্রি এক্স, মাইনাস আছে প্লাস হব এক্স, মাইনাস আছে প্লাস হব থ্রি ইকুয়াল জিরো। এতিয়া চোৱা, এই এক্স স্কোয়ার আছে আর কত এক্স স্কোয়ার আছে, ইয়াত এইটো জমা আর এইটো বাকি, এটা এটা আছে, এইটো জমা আর বাকি থাকিলে কাটি দিব পাৰে। এতিয়া স্কোয়ার থাকিল নে নাথাকিল, ইয়াত আর স্কোয়ার থকা নাই, মানে মাত্রা দুই থকা, মাত্রা দুই থকা চলক নাই,
চলক কি নাই মাত্ৰা দুই থকা চলক লাগিব গতিকে এইটো এইটো কাটা যোৱাৰ পিছত এক্স স্কোৱাৰ নাই গতিকে এইটো দ্বিঘাত সমীকৰণ নহয় আমি আৰু লিখিব নালাগে এইখিনিতে ৰাখি দিব পাৰা তুমি এতেকে আমি কি লিখিম এতেকে এক্স মাইনাছ টু এক্স প্লাছ ওৱান ইকুৱেল এক্স মাইনাছ ওৱান এক্স প্লাছ থ্ৰী তুমি দিব পাৰা এইটো লিখিলে লিখি থোৱা নহ'লে আকৌ কোনোবাই ক'বা নহয় নাই লিখা এক্স এইটো দুটা এক্স মাইনাছ আছে আৰু এইটো এক্সৰ লগত এইটো প্লাছ আৰু এইটো প্লাছ দুটা এক্স প্লাছ দুটা এক্স গতিকে এইটো নাইকিয়াই হৈ যাব থাকিব থ্ৰী এক্স মাইনাছ থ্ৰী এক্স থাকিব আৰু মাইনাছ টু প্লাছ ওৱান থাকিব ইকুৱেল জিৰ' এইটো কি লিখিম এক্স মাইনাছ ওৱান এক্স প্লাছ টু থ্ৰী সমীকৰণটো দ্বিঘাত সমীকৰণ নহয় সমীকৰণটো দ্বিঘাত সমীকৰণ নহয় প্ৰমাণ কৰা হ'ল বা পৰীক্ষা কৰা হ'ল প্ৰমাণ কৰা হ'ল এইটো হৈ গ'ল তিনি নম্বৰ ঠিক আছে নেক্সট কৰিম এইবাৰ চাৰি নম্বৰটো কৰিম এবার চারি নম্বর বাদ দিম এক্স মাইনাস থ্রি টু এক্স প্লাস ওয়ান এক্স এক্স প্লাস ফাইভ এটা সাবা এটু সমাধানে করম এক্স টু এক্স এক্সর টু এক্স পূরণ হলে কি হব আমি প্রথমে পাতি লো এক্স মাইনাস থ্রি টু এক্স প্লাস ওয়ান ইকুয়াল এক্স এক্স প্লাস ফাইভ এইটো ভাঙি ল'লে বেছি ভাল হ'ব এক্স টু এক্স প্লাছ ওৱান এইটো মাইনাছ চিন আছে মাইনাছ থ্ৰী টু এক্স প্লাছ ওৱান ইকুৱেল এক্স এক্স প্লাছ ফাইভ এক্সটো আছে এক্সটোৰ লগত টু এক্স পূৰণ কৰিলে টু এক্স স্কুৱাৰ প্লাছ এক্সৰ লগত ওৱান পূৰণ কৰিলে এক্স মাইনাছ থাকিলে তিনি লগত তিনি সংখ্যা দুটা পূৰণ হ'ব তিনি দুগুণ ছয় আৰু এক্সটো আহি যাব মাইনাছে প্লাছে মাইনাছ তিনি এগুণ তিনি ইকুৱেল এক্সৰ লগত এক্স এক্স স্কুৱাৰ প্লাছ আছে প্লাছ এক্সৰ লগত ফাইভ ফাইভ এক্স হ'ল টু এক্স স্কুৱাৰ প্লাছ এক্স মাইনাছ ছিক্স এক্স মাইনাছ থ্ৰী মাইনাছ এক্স স্কুৱাৰ এইটো এইফালে লৈ আহিলে প্লাছ আছিল মাইনাছ হ'ল মাইনাছ ফাইভ এক্স ইকুৱেল জিৰ' এতিয়া নেক্সট কি কৰিম দুটা এক্স স্কুৱাৰ আছে আৰু এটা এক্স স্কুৱাৰ এটা এক্স স্কুৱাৰ বাকী আৰু দুটা এক্স স্কুৱাৰ জমা গতিকে এটা এক্স স্কুৱাৰ থাকিব এক্স স্কুৱাৰ তাৰপিছত এটা এক্স জমা হ'ল আৰু বাকী এইকেইটা বাকীত আছে ছটা বাকী পাঁচটা বাকী টোটেল এঘাৰটা বাকী এঘাৰটা এক্স এক্স এই ইলেভেন এক্স বাকী আছে মানে ডাঙৰ ডাঙৰ মাইনাছ চিন ইলেভেন এক্স বাকী আছে আৰু এটা এক্স জমা আছে এইটো এক্স যদি তাত দি দিওঁ দহটা এক্স থাকিব টেন এক্স আৰু মাইনাছ থ্ৰী আছে মাইনাছ থ্ৰী ইকুৱেল জিৰ' এইটো দ্বিঘাত সমীকৰণ হয়নে নহয় চোৱা কাৰণ ইয়াত মাত্ৰা টু আছে ইকুৱেল জিৰ' গতিকে এই দ্বিঘাত সমীকৰণ হয় আমি কি লিখিম এতেকে ছেম এক্স মাইনাছ থ্ৰী টু এক্স প্লাছ ওৱান ইকুৱেল এক্স এক্স প্লাছ ফাইভ সমীকৰণটো দ্বিঘাত সমীকৰণ হয় দ্বিঘাত সমীকৰণ হয় পৰীক্ষা কৰা হ'ল গতিকে নেক্সটটো কৰিম আকৌ পাঁচ নম্বৰটো এতিয়া এইটো মুচি দিম এইবাৰ পাঁচ নম্বৰটো কৰিম টু এক্স মাইনাছ ওৱান এক্স মাইনাছ থ্ৰী ইকুৱেল এক্স প্লাছ ফাইভ এক্স মাইনাছ ওৱান এতিয়া আমি এইটো চলিউশ্যন সমাধান কৰিম প্ৰথমতে এইটো পাতি ল'ম টু এক্স মাইনাছ ওৱান এক্স মাইনাছ থ্ৰী ইকুৱেল এক্স প্লাছ ফাইভ এক্স মাইনাছ ওৱান এইখিনি কৈ থওঁ তোমালোকে এই বস্তুটো মনত ৰাখিবা এই এক্স স্কুৱাৰ প্লাছ
বি এক্স প্লাছ চি ইকুৱেল জিৰ' ঠিক আছে, এইটো মনত ৰাখিলে বাকী প্ৰশ্নবিলাক কৰি থাকিব পাৰিবা। টু এক্স মাইনাছ ওৱান এক্স মাইনাছ থ্ৰী ইকুৱেল এক্স প্লাছ ফাইভ এক্স মাইনাছ ওৱান, এতিয়া আমি এইটো আগৰ নিচিনাকৈ কৰিম। টু এক্স ৰাখিলোঁ, এইটো এক্স মাইনাছ থ্ৰী মাইনাছ ওৱান এক্স মাইনাছ থ্ৰী, মানে এইটো লগতো এইটো গোটেইটো পূৰণ হৈ আছে, এইটো লগতো গোটেইটো পূৰণ হৈ আছে। তাৰপিছত ঠিক সেইদৰে এইটো এক্স মাইনাছ ওৱান প্লাছ চিন আছে ফাইভ এক্স মাইনাছ ওৱান হ'ল। তাৰপিছত চাবা এতিয়া খুলি দিম, টু এক্স এক্স মানে কিমান হ'ব, টু এক্স স্কুৱাৰ, কাৰণ এক্স দুটাহে পূৰণ আছে, এইটো এক আছে, এক আৰু দুই দুইয়ে হ'ল। টু এক্স মাইনাছ থ্ৰী সংখ্যা দুটা পূৰণ হ'ব, দুই তিনি গুণ ছয় আৰু এক্সটো এক্স হৈ যাব। মাইনাছ ওৱানৰ লগত এক্স, এক্স ওৱানৰ লগত থ্ৰী, মাইনাছে মাইনাছে প্লাছ থ্ৰী। ঠিক সেইদৰে এক্সৰ লগত এক্স স্কুৱাৰ, এক্সৰ লগত ওৱান এক্স প্লাছ ফাইভৰ লগত এক্স ফাইভ এক্স, প্লাছে মাইনাছে মাইনাছ ফাইভৰ লগত ওৱান ফাইভ। অ'কে ফাইভ এক্স মাইনাছ ফাইভ, এতিয়া চাবা এইটো কৰিম, টু এক্স স্কুৱাৰ হ'ল, তাৰপিছত মাইনাছ ছিক্স এক্স মাইনাছ এক্স প্লাছ থ্ৰী, এইটো এইফালে লৈ আহিলে মাইনাছ এক্স স্কুৱাৰ, এইটো এইফালে লৈ আহিলে প্লাছ এক্স, এইটো এইফালে লৈ আহিলে মাইনাছ ফাইভ এক্স, এইটো মাইনাছটো প্লাছ হৈ যাব ফাইভ। আমি প্ৰথমতে কি কৰিম, টু এক্স স্কুৱাৰৰ টু এক্স স্কুৱাৰ আছে আৰু এক্স স্কুৱাৰ আছে হ'ল, এইটোৰ পৰা এইটো দুটা জমা আছে এটা বাকী আছে, গতিকে দুটাৰ পৰা এটা আমি বিয়োগ কৰি দিব পাৰিম। আমি এটা এক্স স্কুৱাৰ কৰিলোঁ হ'ল, ইয়াত কি কৰিম, আমি জমাকেইটা প্ৰথমতে লৈ লওঁ এক্সৰ আৰু বাকীকেইটা এক্সট্ৰা কৰি লওঁ, এইটো বাকী আছে, এইটো বাকী মানে মাইনাছ আছে, এইটো প্লাছ আছে, এটা আছে, গতিকে প্লাছ এক্স। মাইনাছকেইটা আছে এটা, ছটা আছে মানে ছটা, ইয়াত এটা সাতটা, তাৰপিছত ইয়াত পাঁচটা, সাত পাঁচটা বাৰটা, মাইনাছ টুৱেলভ এক্স, প্লাছ থ্ৰী আছে আৰু প্লাছ ফাইভ আছে মানে প্লাছ এইট ইকুৱেল জিৰ', এক্স স্কুৱাৰ আছে এটা জমা এক বাৰটা বাকী, গতিকে এঘাৰটা বাকী থাকিব, ইলেভেন এক্স প্লাছ এইট ইকুৱেল জিৰ'। এতিয়া আমি এইটো চাম দ্বিঘাত সমীকৰণ হয়নে নহয়, আমি চলকটো চাম, চলকৰ মাত্ৰা কিমান আছে, এইটো চলকত ওৱান আছে, এইটো চলকত টু আছে, মানে সৰ্বাধিক মাত্ৰা হৈছে দুই, গতিকে এইটো দ্বিঘাত সমীকৰণ হয়। এতেকে আমি কি লিখিম, ছেম এইটো লিখি দিম, টু এক্স মাইনাছ ওৱান এক্স মাইনাছ থ্ৰী ইকুৱেল এক্স প্লাছ ফাইভ এক্স মাইনাছ ওৱান, সমীকৰণটো দ্বিঘাত সমীকৰণ হয়, পৰীক্ষা কৰা হ'ল। তাৰ নেক্সট কুৱেশ্যনটো কৰিম এতিয়া, আমি এতিয়ালৈকে মাত্ৰ এটাহে আমি দ্বিঘাত সমীকৰণ নহয় বুলি পাইছোঁ, বাকীকেইটা কিন্তু দ্বিঘাত সমীকৰণ হয় পাইছোঁ। এতিয়া ছয় নম্বৰটো কৰিম, এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স প্লাছ ওৱান ইকুৱেল এক্স মাইনাছ টু হোল স্কুৱাৰ। এতিয়া আমি সমাধান পাতিম, এইটোকে পাতি ল'ম, এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স প্লাছ ওৱান ইকুৱেল এক্স মাইনাছ টু হোল স্কুৱাৰ। এতিয়া এইটো ভাঙিম, এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স মাই প্লাছ ওৱান, এতিয়া চোৱা এক্স মাইনাছ টু হোল স্কুৱাৰ আছে মানে এ মাইনাছ বি হোল স্কুৱাৰ বুলি ভাবি লোৱা, এইটো সূত্ৰটো কি, এ স্কুৱাৰ মাইনাছ টু এ বি প্লাছ বি স্কুৱাৰ, এইটো নিশ্চয় মনত আছে সকলোৱে, গতিকে সেইটো মতে পাতা, এ স্কুৱাৰ এক্স এ স্কুৱাৰ মাইনাছ টু ইনটু এ, এ মানে এক্স, বি বি মানে টু প্লাছ বি স্কুৱাৰ টু স্কুৱাৰ হৈছে। এতিয়া আমি এইটো পাতি লওঁ, এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স প্লাছ ওৱান ইকুৱেল এক্স স্কুৱাৰ মাইনাছ দুই দুগুণ চাৰি ফ'ৰ এক্স প্লাছ ফ'ৰ। এতিয়া এইটো এইফালে লৈ আহিম, এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স প্লাছ ওৱান এইফালে লৈ আহিলে মাইনাছ এক্স স্কুৱাৰ, এইফালে লৈ আহিলে প্লাছ ফ'ৰ এক্স মাইনাছ ফ'ৰ ইকুৱেল জিৰ'। এতিয়া চাবা এক্স স্কুৱাৰ এক্স স্কুৱাৰ, এইটো জমা এক্স স্কুৱাৰ যোগ চিন আছে মানে নথকা মানে যোগ চিন, আৰু এইটো বাকী এক্স স্কুৱাৰ, গতিকে এইটো কাটিব পাৰি, এটা এটা আছে। তাৰপিছত কি আছে, থ্ৰী এক্স ফ'ৰ এক্স দুইটা জমা আছে মানে তিনিটা আৰু চাৰিটা ছেভেন এক্স প্লাছ ওৱান মাইনাছ ফ'ৰ,
এটকা জমা আছে চাৰি টকা বাকী আছে, ডাঙৰ টকাত মাইনাছ আছে, গতিকে ডাঙৰটোৰ পৰা সৰুটো বিয়োগ কৰিম তিনি, ছেভেন এক্স কৰ জিৰ'। ইয়াত আমি কি গম পালোঁ, চলকৰ মানটো চলক এইটো এক্সটো চলক, চলকৰ মাত্ৰা কিমান এক আছে, মানে একো নাই মানে এক, কিন্তু আমাক চলকৰ মাত্ৰা কিমান লাগে দ্বিঘাত সমীকৰণ যিহেতু দুই লাগে, গতিকে দুইটো নাই, গতিকে এইটো দ্বিঘাত সমীকৰণ নহয়। এটাকে কি লিখিম, এটাকে এক্স স্কোৱাৰ প্লাছ থ্ৰী এক্স প্লাছ ওৱান ইকুৱেল এক্স মাইনাছ টু হোল স্কোৱাৰ সমীকৰণটো, সমীকৰণটো দ্বিঘাত সমীকৰণ নহয়, দ্বিঘাত সমীকৰণ নহয়, পৰীক্ষা কৰা হ'ল, পৰীক্ষা কৰা হ'ল, আমি দুটা পালোঁ নহয়, দ্বিঘাত সমীকৰণ নহয় বুলি আমি লিখি দিলোঁ। এতিয়া নেক্সট ইয়াৰ পিছৰটো কৰিম, সাত নম্বৰটো, এইবাৰ আমি লিখিম সাত নম্বৰটো। মই তোমালোকক গোটেইকেইটাই কৰি দিছোঁ, কিন্তু তোমালোকে চেষ্টা কৰিবা দুটামান কৰাৰ পিছত বাকীকেইটা নোচোৱাকৈ কৰিবলৈ, পিছত লাগিলে আকৌ এবাৰ চাবা। ছেভেন এক্স প্লাছ টু হোল কিউব ইকুৱেল টু এক্স, এক্স স্কোৱাৰ মাইনাছ ওৱান। এতিয়া চলিউশ্যন সমাধান লিখিম, এক্স প্লাছ টু আকৌ লিখি ল'ম, কিউব ইকুৱেল টু এক্স, এক্স স্কোৱাৰ মাইনাছ ওৱান, ঠিক আছে। এতিয়া চোৱা, তোমাৰ আমি এতিয়া ইয়াত কি কৰিম, এ প্লাছ বি হোল কিউব সূত্ৰত যাম, কাৰণ ইয়াত কিউব আছে, আমি এইটো মতে ভাঙি ল'ম, ঠিক আছে। এক্স প্লাছ টু হোল কিউব আছে, এক্স প্লাছ টু হোল কিউবটো আমি কি কৰিম, এ প্লাছ বি হোল কিউবৰ সূত্ৰত ভাঙিম, এ কিউব প্লাছ থ্ৰী এ স্কোৱাৰ বি প্লাছ থ্ৰী এ বি স্কোৱাৰ প্লাছ বি কিউব, এইটো সূত্ৰত ভাঙিম আমি। আমি প্ৰথমতে কি কৰিম, এক্স প্লাছ টু আছে, গতিকে এক্স প্লাছ টু মানে এ প্লাছ বি ভাবিছোঁ, এক্স মানে এ, টু মানে বি, এতিয়া সেইটো মতে গৈ থাকিম, এক্স কিউব প্লাছ থ্ৰী ইনটু এ স্কোৱাৰ মানে থ্ৰী ইনটু এক্স স্কোৱাৰ ইনটু তাৰপিছত বি মানে টু প্লাছ থ্ৰী ইনটু এ বি স্কোৱাৰ এক্স ইনটু কি আছে দুই টু স্কোৱাৰ প্লাছ তাৰপিছত কি আছে বি কিউব, বি কিউব বুলি অহাৰ লগে লগে কি হ'ব টু কিউব ইকুৱেল, এইটো টু এক্সটো খুলিয়ে দিম একেকোবে, টু আছে টু যিহেতু সংখ্যা টুই আছে, এক্স আৰু এক্স পূৰণ কৰিলে কি হ'ব এক্স, ইয়াত এক এটা আছে ইয়াত দুই, এক দুই তিনি, মানে এক্স আৰু এক্স স্কোৱাৰ পূৰণ কৰিলে কি হ'ব এক্স বা কিউব মাইনাছ টু এক্সৰ লগত ওৱান, ওৱানৰ লগত যি সংখ্যা পূৰণ কৰোঁ সেইটোৱে হ'ব টু এক্স, এইটো হৈ গ'ল। এতিয়া আমি কি কৰিম, এক্স কিউব প্লাছ থ্ৰী এক্স স্কোৱাৰটো মানে দুই তিনি, প্ৰথমে সংখ্যাকেইটা পূৰণ কৰিম, তিনি দুগুণ ছয় ছিক্স এক্স স্কোৱাৰ প্লাছ দুই দুগুণ চাৰি চাৰি দুগুণ বাৰ টুৱেল্ভ এক্স প্লাছ দুই দুগুণ চাৰি চাৰি দুগুণ আঠ ইকুৱেল কি হ'ব টু এক্স কিউব মাইনাছ টু এক্স। এতিয়া আমি কি কৰিম, এইটো পাতিম এক্স কিউব প্লাছ ছিক্স এক্স স্কোৱাৰ প্লাছ টুৱেল্ভ এক্স প্লাছ এইট, এইটো এফালে আহিলে মাইনাছ টু এক্স কিউব, এইটো মাইনাছ এফালে এফালে আহিলে প্লাছ টু এক্স ইকুৱেল জিৰ', ঠিক আছে। এতিয়া চাবা এক্স কিউব কেইটা আছে, এক্স কিউব আছে আৰু ইয়াত আছে, ইয়াত দুটা আছে ইয়াত এটা আছে, একো নাই মানে ইয়াত এটা আছে আৰু মাইনাছ ডাঙৰ ডাঙৰ মাইনাছ আছে, মানে দুটা বাকী আছে এটা জমা, গতিকে বাকী হ'ব এটা, এটা থাকিব এক্স কিউব, তাৰপিছত ছিক্স এক্স স্কোৱাৰ আছে, এক্স স্কোৱাৰ ক'ত আছে আৰু নাই, গতিকে প্লাছ ছিক্স এক্স স্কোৱাৰ টুৱেল্ভ এক্স আছে জমা, আৰু এইটো কি আছে টু এক্স, এইটোও জমা, মানে ফৰ্টিন এক্স, দুইটা মিলিলে ফৰ্টিন এক্স, প্লাছ এইট আছে নাই প্লাছ এইট ইকুৱেল জিৰ', এতিয়া এইটো দ্বিঘাত সমীকৰণ হয়নে। এতিয়া চোৱাচোন তোমালোকে ইয়াত পাইছা এক্স স্কোৱাৰ পাইছা, লাগি গ'ল ঝাটকা যে এইটো দ্বিঘাত সমীকৰণ হয়, কিন্তু নহয়, কিয় নহয়, মই কি কৈছিলোঁ সৰ্বোচ্চ মাত্ৰা কিমান হ'ব লাগিব দুই, সৰ্বোচ্চ মাত্ৰা দুই হ'ব লাগিব, কিন্তু আমাৰ সৰ্বোচ্চ মাত্ৰা কি আছে চোৱাচোন এইটো তিনি আছে, মানে ত্ৰিঘাত হৈ গ'ল, হয় নহয়, গতিকে এইটো দ্বিঘাত সমীকৰণ নহয়। আমি ছেম তেনেকৈ লিখিব লাগিব, এক্স প্লাছ টু হোল কিউব ইকুৱেল টু এক্স এক্স স্কোৱাৰ মাইনাছ ওৱান, সমীকৰণটো দ্বিঘাত সমীকৰণ নহয় প্ৰমাণ কৰা হ'ল, সেইবুলি লিখি দি পেলাই এনচাৰটো হৈ যাব। এতিয়া নেক্সট আকৌ আঠ নম্বৰটো কৰোঁ, এতিয়া নেক্সট এইটটো মানে অনুশীলনী ফ'ৰ পইণ্ট ওৱানৰ এক নম্বৰৰ
एक लास्ट ऑर्डर एक्स क्यूब माइनास फोर एक्स स्क्वायर माइनास एक्स प्लस वन इक्वल एक्स माइनास टू क्यूब इतना कि करम यू तैनक सेम सल्यूशन समाधान पातिल यू पाति लम एक्स क्यूब माइनास फोर एक्स स्क्वायर माइनास एक्स प्लस वन यू सूत्र तो गम पासा ए माइनास वि होल क्यूब अथनि कि आ प्लस वि होल क्यूब इतना कि आज ए माइनास वि होल क्यूब आम सूत्र मान तो बढ़ा लगे इतना कि कैसी मैं ए माइनास वि होल क्यूबर सूत्र पाव लगे यू आम एक्स माइनास टूर सलनी आम ए माइनास वि होल क्यूबर सूत्र पाव लगे यार सूत्र तो किसी ए किऊ माइनास थ्री ए स्क्वायर वि प्लस थ्री ए वि स्क्वायर माइनास वि किऊ यह सूत्र मन रखा आगर तो प्लस आती है गुटा प्लस आल और माइनास करें कि हम एट माइनास तार पो माइनास इतना कि करम यू भांगी दीम एक्स माइनास टू होल क्यूब एक्स टू हल ए टू टू हल इतना कि करम ए क्यूब मानने एक्स क्यूब माइनास थ्री इंटू ए स्क्वायर मानने एक्स स्क्वायर इंटू वि टू प्लस थ्री इंटू ए वि एक्स इंटू वि स्क्वायर टू स्क्वायर माइनास टू क्यूब यू आम खुली दिल इतना कि करम एक्स क्यूब माइनास फोर एक्स स्क्वायर माइनास एक्स प्लस वन हल एक्स क्यूब माइनास तीन दुगुण छय सिक्स एक्स स्क्वायर प्लस तीन दुगुण दुई दुगुण चारि यू दूटा पूरण दुगुण चार चार दुगुण बार टूवेल्व एक्स माइनास टू क्यूब मानने कि हम दुई दुगुण चार चार दुगुण आठ तीन दुई पूरण आठ इतना मैंने यू लाइन रखे एक्स क्यूब हल माइनास फोर एक्स स्क्वायर माइनास एक्स प्लस वन आम इनके राखिल यहाँ इफाले लम यू प्लस आज यू माइनास हम एक्स क्यूब यू माइनास आज यू प्लस हम सिक्स एक्स स्क्वायर यू प्लस आज इफाले माइनास हम टूवेल्व एक्स यू माइनास आज इफाले प्लस एट इकुअल जिरो इतना चम एक्स क्यूब और क्या निकी चाँव यू आज एक्स क्यूब एट एक्स क्यूब जमा आट एक्स क्यूब बाकी आज मैं आम दूटा काट पारो चार एक्स स्क्वायर बाकी आसार क्या एक्स स्क्वायर आज छा एक्स स्क्वायर आने छा जमा आसा बी मैं थको दूटा और सी दूटा हम जमा टू एक्स स्क्वायर आम जुग चिन्ह ना दस जमा तक एक्स आसा एक्स आसे निकी आसे यू माइनास एक्स बी एक्स एट एक्स और यू बी बारटा एक्स मैं टोटल माइनास थार्टीन एक्स हल तथा प्लस वन संख्या आज प्लस वन यू प्लस एट मैं दूटा प्लस हो जा नाइन इकुअल जिरो इतना इतना द्विघात समीकरण से चुना चलक मान यू एक्स यू एक्स स्क्वायर यू चलक कि आसक मात्रा तो कि दुई गति के द्विघात समीकरण से आम ठीक सीदर लिखी दीम आगर निचिन के एक्स क्यूब माइनास फोर एक्स स्क्वायर माइनास एक्स प्लस वन इकुअल एक्स माइनास टू क्यूब समीकरण तो कि है द्विघात समीकरण है द्विघात समीकरण प्रमाण करा हल प्रमाण करा हल थैंक यू आज मैं भिडिओ इमानखिनिये करिछो यार नेक्स्ट भिडिओ अनुशीलनी फोर पॉइंट वन सेकेंड पार्ट तो करिम ठीक है धन्यवाद।